Nijut Moina Nijut Babu Aasoni বৰ্তমান ফৰ্মসমূহ বিতৰণ কৰা হৈছে আৰু বৰ্তমান সকলো ষ্টুডেণ্টৰ হাতত এই ফৰ্মখন আছে যদি এতিয়ালৈকে আপুনি এই ফৰ্মখন লাভ কৰিব পৰা নাই তেন্তে আপুনি কেনেকৈ লাভ কৰিব পাৰিব অৰিজিনেল ফৰ্মখন এই ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ দেখুৱাম আৰু এই ফৰ্মখন আপুনি কেনেকৈ ফিলআপ কৰিব লগতে আপোনাৰ কোনখন বেংক একাউণ্ট দিব লাগিব আপুনি কোনখন বেংক একাউণ্টত পইচাসমূহ লাভ কৰিব পাৰিব কেতিয়া চেক বিতৰণ কৰা হ'ব বা অনলাইন পৰ্টেল কেতিয়া মুকলি কৰা হ'ব তেন্তে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব সো প্ৰথম আপুনি চাব পাৰিব ইয়াত লিখা আছে গভৰ্ণমেণ্ট অফ আসাম তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দিয়া আছে মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনি আপুনি নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব ইয়াত লিখা আছে ফাইনেন্সিয়েল এচিষ্টেন্স টু মেল ষ্টুডেণ্ট ফ্ৰম ইকনমিকেল ৱেকাৰ ফেমিলিজ ষ্টাডিং ইন গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট ইনষ্টিটিউশ্যন আৰু দিয়া আছে ফৰ ইউজি এণ্ড পিজি ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট দিয়া আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে তাৰপিছত দিয়া আছে এপ্লিকেশ্যন ফৰ্ম আৰু ইয়াত দিয়া আছে ফৰ পিজি 1st ইয়াৰ MA MSc আৰু MCom দিয়া আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি তলপিনে আহিব তাৰপিছত আপুনি চাব পাৰিব ইয়াত দিয়া আছে পাৰ্চনেল ইনফৰমেশ্যন প্ৰথম আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যনসমূহ দিব লাগিব প্ৰথম দিয়া আছে নেম অফ ষ্টুডেণ্ট ইয়াত আপুনি আপোনাৰ নাম লিখিব পাছত দিয়া আছে মেৰিটেল ষ্টেটাছ ছিংগল মেৰিড যি হয় সেইটো আপুনি শুদ্ধ চিন দিব তাৰপিছত দিয়া আছে ৰেট অফ বাৰ্থ এই বক্স কেইটাত আপোনাৰ জন্ম তাৰিখ লিখিব লাগিব প্ৰথম দিন পাছত মাহ পাছত ইয়াৰ্ছ আপুনি লিখিব তাৰপিছত দিয়া আছে 4 নম্বৰত নেম অফ ফাদাৰ অৰ মাদাৰ অৰ গাৰ্জিয়ান দিয়া আছে ইয়াত আপুনি আপোনাৰ দেউতাৰ নাম লিখিব আপোনাৰ ডকুমেণ্টছত ফ্ৰণ্ট ছাইডত যাৰ নাম আপুনি ব্যৱহাৰ কৰে মাৰ নাম কৰিলে মাৰ নাম লিখিব বা দেউতাৰ নাম যদি ইউজ কৰে তেন্তে দেউতাৰ নাম লিখিব ৰিলিজন আপোনাৰ যি হয় সেইটো ইয়াত লিখিব মোবাইল নম্বৰটো এইকেইটা বক্সত লিখিব আৰু এড্ৰেছত 7 নম্বৰত আপুনি প্ৰথম দিয়া আছে ভিলেজ অৰ টাউন অৰ চিটি দিয়া আছে ইয়াত আপুনি আপোনাৰ গাঁওখনৰ নাম লিখিব চহৰত বসবাস কৰিলে টাউনখনৰ নাম লিখিব পিনক'ড ইয়াত আপোনাৰ পোষ্ট অফিচ পিনক'ডটো লিখিব পাছত দিয়া আছে ব্লক অৰ মিউনিচিপালিটি অৰ টাউন কমিটি দিয়া আছে ইয়াত আপুনি আপোনাৰ ব্লকখনৰ নাম লিখিব গাঁৱত বসবাস কৰিলে যদি চহৰত বসবাস কৰে তেন্তে মিউনিচিপালিটিখনৰ নাম লিখিব বা টাউন কমিটিখনৰ নাম লিখিলে হ'ব পুলিচ ষ্টেচন ইয়াত আপোনাৰ পুলিচ ষ্টেচনখনৰ নাম লিখিব ডিষ্ট্ৰিক্টখনৰ নাম ইয়াত লিখিব 8 নম্বৰত আধাৰ নাম্বাৰ ইফ এভেইলেবল ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো লিখি দিব এইটো আপুনি এৰিবই নোৱাৰিব পাছত আপুনি তলত আহিব ইয়াত দিয়া আছে নেম অফ লেক দিয়া আছে ইয়াত আপোনাৰ সমষ্টি এছেম্বলিখনৰ নাম ইয়াত আপোনাৰ লিখিব লাগিব সমষ্টিখনৰ নাম লিখিব লাগিব আৰু আপুনি সমষ্টিৰ প্ৰথম আপুনি চাব পাৰিব নাম্বাৰ এটা দিয়া আছে আপোনাৰ বিধানসভা সমষ্টি যিখন আছে সেইখনৰ লগত আপুনি এটা নাম্বাৰ পাই যাব সেই নাম্বাৰটো আৰু লগতে আপোনাৰ সমষ্টিখনৰ নাম ইয়াত লিখি দিব পাছত দিয়া আছে 10 নম্বৰ দিয়া আছে আৰ ইউ এভেইলিং দ্য বেনিফিট অফ CM জীৱন প্ৰেৰণা স্কিম দিয়া আছে যদি আপুনি জীৱন প্ৰেৰণা স্কিমৰ বাবে আবেদন কৰিছিল মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি যিখন আছে সেইখনৰ বাবে আবেদন কৰিছিল তেন্তে ইয়াত আপুনি ইয়েছ কৰিব আৰু যদি আবেদন কৰা নাই ইয়াৰ সুবিধা লাভ কৰা নাই তেন্তে আপুনি নট টিক মাৰ্ক দিব তাৰপিছত দিয়া আছে বি নম্বৰ এডুকেশ্যন ডিটেইলছ এতিয়া আপুনি আপোনাৰ এডুকেশ্যন ডিটেইলছসমূহ আপুনি দিব লাগিব প্ৰথম দিয়া আছে 1 নম্বৰত নেম অফ দ্য ইনষ্টিটিউশ্যন ফ্ৰম উইচ পাছ ইট দিয়া আছে অৰ্থাৎ আপুনি যোৱা বছৰত আপুনি যিখন ইনষ্টিটিউশ্যনত পাছ কৰি আহিছে সেই ইনষ্টিটিউশ্যনখনৰ নাম ইয়াত লিখিব লাগিব পাছত দিয়া আছে লাষ্ট এক্সামিনেশ্যন পাছ ইট দিয়া আছে আপুনি যোৱা বছৰত কোনখন ক্লাছত আপুনি এক্সামিনেশ্যন দিছিল পাছ কৰিছিল সেই ক্লাছখনৰ নাম ইয়াত লিখিব লাগিব পাছত দিয়া আছে ইয়াত আপুনি বছৰটো লিখিব সেই বছৰটো লিখিব পাছত ৰোল নম্বৰ আপোনাৰ কিমান আছিল সেই বছৰত সেই ৰোল নম্বৰটো আপুনি ইয়াত লিখিব পাছত দিয়া আছে নেম অফ ইনষ্টিটিউশ্যন কাৰেণ্টলি ইনৰোলড ইন দিয়া আছে আপুনি বৰ্তমান যিখন কলেজত আপুনি ইনৰোলড আছে সেই কলেজখনৰ নাম ইয়াত লিখিব ইনষ্টিটিউশ্যনখনৰ নাম ইয়াত লিখিব পাছত দিয়া আছে নেম অফ দ্য ইউনিভাৰ্চিটি ইয়াত আপোনাৰ ইউনিভাৰ্চিটিখনৰ নাম লিখিব বৰ্তমান আপুনি যিখনত আছে পাছত দিয়া আছে ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ দ্য ষ্টুডেণ্ট দিয়া আছে ইয়াত ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনাৰ যিটো আছে বৰ্তমান আপুনি যিখন ইউনিভাৰ্চিটিত আছে সেই ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত লিখিব লাগিব চি নম্বৰত বেংক ডিটেইলছ ইয়াত আপুনি চাব পাৰিব 1 নম্বৰত দিয়া আছে একাউণ্ট নাম্বাৰ ইয়াত আপুনি আপোনাৰ একাউণ্ট নাম্বাৰটো লিখিব আইএফএছচি কোডটো ইয়াত লিখিব একাউণ্ট হোল্ডাৰছৰ নাম ইয়াত লিখিব আপোনাৰ সকলো তথ্যসমূহ দিব পাছত বেংকৰ নাম ইয়াত আপোনাৰ বেংকখনৰ নাম লিখিব ব্ৰাঞ্চখনৰ নাম ইয়াত লিখিব আৰু ইয়াত আপুনি এয়াৰটেল পেমেণ্টছ বেংক আৰু জিঅ' পেমেণ্টছ বেংক এনেকুৱা পেমেণ্টছ বেংকসমূহৰ একাউণ্ট আপুনি নিদিব বহুতে মোক যোৱা ভিডিঅ'ত কমেণ্টত কৈছিল বেলেগ চেনেলত যে আমি পেমেণ্টছ বেংক ইউজ কৰিব পাৰোঁনে বা জিঅ' পেমেণ্টছ বেংক ইউজ কৰিব পাৰোঁ নেকি এনেকুৱা বহু পেমেণ্টছ বেংকৰ নাম কৈছিল মই আপোনাক ৰিকুৱেষ্ট কৰিম আপুনি এইসমূহ একাউণ্ট কেতিয়াও ব্যৱহাৰ নকৰিব কাৰণ ডিবিটি লিংক নথকাকৈ আধাৰ শ্বিডিং নথকাকৈ আপুনি পইচাসমূহ লাভ নকৰিব যোৱা বছৰত এনেকুৱা বহু হৈছে সেইকাৰণে আপোনালোকে এনেকুৱা কাম নকৰিব আৰু আপুনি এদিনত মাত্ৰ আপুনি একাউণ্ট খুলিব পাৰিব যিকোনো বেংক একাউণ্টত গৈ মাত্ৰ এদিনত আপুনি একাউণ্ট খুলি আপোনাৰ আইএফএছচি কোড আৰু একাউণ্ট নম্বৰ আনিব পাৰিব আপুনি যিকোনো এখন বেংক একাউণ্টত গৈ খুলি আপুনি আনিব পাৰিব আৰু যদিও আপুনি বেংক একাউণ্টত যাব নোৱাৰে তেন্তে আপুনি 811 কটাক মহিন্দ্ৰা বেংক একাউণ্টত গৈ আপুনি বেংক ছফ্টৱেৰ এটা আছে সেইটোত আপুনি অনলাইন কৰিব পাৰিব আপুনি ডিজিটেলি এইসমূহ লগে লগে লাভ কৰিব পাৰিব মাত্ৰ 30 মিনিটৰ ভিতৰত আপোনাৰ একাউণ্ট অপেন হৈ যাব আৰু PNB-টো আপুনি পাৰিব জিৰ' বেলেঞ্চ একাউণ্ট অপেন কৰোঁতে আপুনি মাত্ৰ 15-20 মিনিটৰ ভিতৰত আপুনি PNB-ত একাউণ্ট খুলিব পাৰিব নিশ্চয়
তাৰপিছত দিয়া আছে সিগনেচাৰ হেড অফ দ্য ইনষ্টিটিউশ্যন দিয়া আছে বৰ্তমান আপুনি যিখন ইউনিভাৰ্চিটিত কলেজত আছে সেই কলেজখনৰ যিজন হেড হয় সেই ইয়াত সিগনেচাৰ কৰিব আপোনাৰ কৰিব নালাগে সিগনেচাৰ পেৰেণ্টছ গাৰ্জেন দিয়া আছে ইয়াত আপোনাৰ মা দেউতা যিকোনো এজনে সিগনেচাৰ কৰিলে হ'ব পাছত দিয়া আছে সিগনেচাৰ অফ দ্য ষ্টুডেণ্ট ইয়াত আপুনি এটা সিগনেচাৰ আপোনাৰ কৰি ল'ব এতিয়া আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এই ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব আৰু যিখিনি আপোনাৰ ডাউটছ আছে সেইখিনিও মই আপোনাক ক্লিয়াৰ কৰি দিছোঁ তাৰপিছতো যদি কিবা অসুবিধা হয় তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব আৰু আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব মিছ নকৰিব So friends, এনেকৈ আপুনি এই ফৰ্মখন ফিল আপ কৰিব পাৰিব আৰু এই ফৰ্মখন ফিল আপ কৰাৰ সময়তে কেপিটেল লেটাৰ বা স্মল লেটাৰত দেখিব লাগিব তেনেকুৱা মেণ্ডেটৰী নহয় আপুনি যিকোনো লেটাৰত দেখিলে হ'ব আৰু আপুনি যিখন বেংক একাউণ্ট দিব সেই বেংক একাউণ্টখন পেমেণ্টছ বেংক একাউণ্ট নিদিব যদি আপোনাৰ পেমেণ্টছ বেংক একাউণ্ট হয় তেন্তে আপুনি নিদিব ধৰক এয়াৰটেল পেমেণ্ট বেংক আছে বা জিঅ' পেমেণ্টছ বেংক আছে এনেকুৱা বহু পেমেণ্টছ বেংক আছে এইখিনি আপুনি নিদিব কাৰণ এই বেংকসমূহৰ লগতে ডিবিটি লিংক নাথাকে একাউণ্ট লিংক নাথাকে একাউণ্টৰ সৈতে ডিবিটি লিংক নাথাকে আৰু ডিবিটি লিংক নথকাকৈ আপুনি পইচাসমূহ লাভ নকৰিব আৰু ফৰ্মখন যদি আপুনি এতিয়ালৈকে লাভ কৰিব পৰা নাই তেন্তে আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰি আপুনি অৰিজিনেল ফৰ্মখন ডাউনলোড কৰিব পাৰিব মই যিখন ফৰ্মত বৰ্তমান মই আপোনাক প্ৰচেছ দেখুৱাইছো সেই ফৰ্মখন আপুনি নিজে ডাউনলোড কৰিব পাৰিব আৰু এই ফৰ্মখন আপুনি 14 আগষ্টত পৰ্টেল মুকলি হ'ব সেই সময়ত আপুনি আপলোড কৰিব পাৰিব ইনষ্টিটিউশ্যনত আপুনি এইখন জমা দিব নালাগে আপুনি নিজে হাতে লিখি এইখন বৰ্তমান আপোনাৰ হাতত ৰাখিব আৰু 14 আগষ্টত যেতিয়া পৰ্টেল মুকলি হ'ব সেই সময়ত আপুনি এইখন পৰ্টেলত আপলোড কৰিব লাগিব অনলাইন আপুনি ফৰ্মখন বৰ্তমান ফিল আপ কৰি আপোনাৰ হাতত ৰাখিব লাগিব আৰু 14 আগষ্টত আপুনি পৰ্টেলত আপলোড কৰিব লাগিব সো ফ্ৰেণ্ডছ এনেকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব পাৰিব আৰু আপুনি পেমেণ্ট বেংক একাউণ্ট নিদিব আপোনাৰ বেলেগ কোনো ধৰণৰ বেংক একাউণ্ট দিব SBI PNB বা আপোনাৰ যদি বেলেগ একাউণ্ট থাকে তেন্তে সেইসমূহ আপুনি দিব এতিয়া পেমেণ্টছ বেংকৰ লগত ডিবিটি লিংক নাথাকে আৰু ডিবিটি লিংক নথকাকৈ আপুনি পইচাসমূহ লাভ নকৰিব যদি আপোনাৰ বেংক একাউণ্টৰ সৈতে ডিবিটি লিংক নাই বা যদি আপোনাৰ আধাৰ শ্বেডিং নাই তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব এই দুটা প্ৰচেছ মেণ্ডেটৰী হয় এই দুটা আপোনাৰ বেংক একাউণ্টৰ সৈতে লিংক থাকিব লাগিব ডিবিটি আৰু আধাৰ শ্বেডিং এই দুটা লিংক নথকাকৈ আপুনি পইচাসমূহ লাভ নকৰিব সেইকাৰণে আপুনি যদি এতিয়ালৈকে ডিবিটি লিংক কৰা নাই আপোনাৰ বেংক একাউণ্টৰ সৈতে তেন্তে আপুনি লিংক কৰি ৰাখিব আপুনি যদি লিংক কৰা নাই তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব মই আপোনাক দেখুৱাম যে অনলাইন আপুনি নিজৰ মোবাইল ফোনৰ জৰিয়তে ঘৰতে বহি কেনেকৈ ডিবিটি লিংক কৰিব পাৰিব আৰু যদি আপোনাৰ আধাৰ শ্বেডিং প্ৰচেছ এতিয়ালৈকে এনেবল নাই তেন্তে আপুনি সেইটো কেনেকৈ চেক কৰিব পাৰিব যে আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ শ্বেডিং আছে নে নাই এই দুইটা প্ৰচেছ মই আপোনাক আন এটা ভিডিঅ' দেখুৱাম যদি আপোনাৰ এতিয়ালৈকে লিংক নাই তেন্তে আপুনি কমেণ্টত জনাব মই আপোনাৰ সুবিধাৰ বাবে আন এটা ভিডিঅ' লৈ আহিম যাতে সেই ভিডিঅ'টো চাই আপুনি ডিবিটি লিংক কৰিব পাৰে আৰু আপোনাৰ আধাৰ শ্বেডিং প্ৰচেছটো আপুনি চেক কৰিব পাৰে সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত ইমানে আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব